So students, in my previous video I have discussed about the poet of Keeping Quiet, that is Pablo Neruda, and now we will start the poem. So Keeping Quiet. So Keeping Quiet, it is a peace poem written by Pablo Neruda. So peace মানে শান্তি, Pablo Neruda ইয়াতে শান্তিৰ বাবে মানুহক ৰিকুৱেষ্ট কৰিছে, বিকজ দ্য ৱৰ্ল্ড ইজ ফুল অফ ৰাছ এণ্ড হাৰি, এভৰিবডি বিকামছ, সব মানুহবিলাক কি হৈ গৈছে দৌৰাদৌৰি আৰু বিকামছ ছিংগল মাইণ্ডেড, চেলফিছ হৈ গৈছে, নিজৰ কাৰণেই চবেই ভাবে। গতিকে থ্ৰু দিছ পয়েম দ্য পয়েট Pablo Neruda he requests and also discusses the need of maintaining peace and silence through this poem. যে আমি পিচ আৰু সাইলেন্স ইয়াতে ক'ব যে আমি কিয় কৰিব লাগে, আৰু মেইন কথাটো হৈছে কি যে হোৱাট ইজ দ্য মিনিং অফ কিপিং কোৱাইট। কিপিং কোৱাইট মিনছ মৌনতা অৱলম্বন কৰা, মৌন থকা মানে কথা বতৰা নকোৱাকৈ থকা। চ' কৈছে কি হি আৰ্জেছ পিপল টু ক্ৰিয়েট এ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং এণ্ড কি কৈছে কি ক্ৰিয়েট এ ফিলিং অফ ব্ৰাদাৰহুড, মানুহক ব্ৰাদাৰহুড মানে ভাতৃত্ববোধ ক্ৰিয়েট কৰিব দিছে। আৰু কৈছে কি যে নট টু ইউজ ইন এনি লেংগুৱেজ বা নট টু স্পীক ইন এনি লেংগুৱেজৰ কথা কৈছে, যে বিকজ হি বিলিভছ ডেট লেংগুৱেজেছ ক্ৰিয়েট বেৰিয়াৰ্ছ এমং পিপল, মানুহবিলাকক বাধাৰ সৃষ্টি কৰে লেংগুৱেজেৰ। আৰু সেইকাৰণে তেওঁ কৈছিল কি যে আমি লেংগুৱেজ কোনো ধৰণৰেই অলপ সময়ৰ কাৰণে বলা আমি কোনো ধৰণৰেই লেংগুৱেজত কথা নাপাতোঁ। আৰু সেইকাৰণে কৈছে হি ষ্ট্ৰেছেছ আপন কিপিং কোৱাইট, being quiet and harmless to animals, harmless to environment, harmless to human being, যিকোনো কামতে মানে মানুহক আমি তাৰ মানে কোনো ধৰণৰ উই শুড নট এংগেজ ইন এনি কাইণ্ড অফ হাৰ্মফুল এক্টিভিটি। চ' এই কবিতাটোত এইটোৱে কৈছে, বিকজ Pablo Neruda ইজ ৰিকুৱেষ্টিং এভৰি ওৱান টু ইণ্ট্ৰস্পেক্ট ওৱানছ কোৰ্ছ অফ একশ্যন, যে প্ৰত্যেকে নিজৰ কি কি কাম কৰিলোঁ সেইটো ইণ্ট্ৰস্পেকশ্যন কৰিব দিছে বাই মেইনটেইনিং চাইলেন্স। ইণ্ট্ৰস্পেকশ্যন মানে কি কৈছিলোঁ যে আত্ম অনুসন্ধান কৰা, টু এক্সামাইন ওৱানছ থটছ এণ্ড ফিলিংছ, নিজৰ কি কাম কৰিলোঁ আমি এইবিলাক নিজে নিজে চিন্তা কৰা, ভাল কৰিলোঁ না বেয়া কৰিলোঁ। এণ্ড থ্ৰু দিছ পয়েম আৰু কৈছে কি দে আমি মেইনটেইনিং চাইলেন্স থাকি আৰু আমি কি কৰিছে ইণ্ট্ৰস্পেকশ্যন কৰি উই শুড মানে তেতিয়া কাম টু ন' হোৱাট দ্য ৰিয়েল পাৰপাছ অফ আৱাৰ লাইফ, যে আমি তেতিয়া গম পাম যে আমাৰ বা আমি তেতিয়াহে গম পাম যেতিয়া আমাৰ জীৱনৰ পৰম লক্ষ্য কি, কিয় আমি আহিছোঁ, কি কৰি আছোঁ, হোৱাট এভাৰ উই হেভ এচিভড, আমি যিয়ে আমি এচিভ কৰিছোঁ কেনেকৈ এচিভ কৰিছোঁ বা তাক সেই বস্তু এচিভ কৰিবলৈ যায় আমি কি বস্তু হেৰুৱালোঁ। চ' এভৰিথিং হি হেজ ডিছকাছড হিয়াৰ ইন দিছ পয়েম। চ' নাও লেটছ start the poem line by line. So Pablo Neruda now says, now we will count to 12 and we will all keep still. That means the poet asks everyone to count to 12, count up to 12 in their mind, mone mone bhabibo dise, and we will all keep still, aru koise ki and to be calm and quiet and still, সবে মনে মনে থাকিব দিছে অলপ সময়ৰ কাৰণে। এণ্ড বাই দিছ ৱাৰ্ড 12 দি দ্য পয়েট মে ৰেফাৰ্ড এবাউট দ্য কি কৈছে যে এই 12 দি পয়েটে যে কৈছে 12লৈকে বলা আমি গণো। চ' মে বি দিছ 12 ৰেফাৰ্ড বাই দ্য পয়েট ইজ দ্য 12 আৱাৰ্ছ ইন দ্য ক্লক অৰ দ্য 12 মান্থছ ইন এ ইয়াৰ। চ' বছৰৰ 12 মাহৰ কথাও ক'ব পাৰে বা কি 12লৈকেও মানে 12 ঘণ্টাৰ কথাও ক'ব পাৰে, বাট তেওঁ ক্লিয়াৰলি ইয়াতে স্পেচিফাই কৰা নাই। চ' কৈছে কি লেটছ কাউণ্ট 12, যে 12লৈকে বলা আমি কৰোঁ আৰু তেতিয়ালৈকে বলা আমি অলপ সময় মৌনতা অৱলম্বন কৰোঁ, অলপ সময় আমি একোৱেই যাতে নকৰোঁ। এণ্ড কৈছে কি ফৰ ওৱান্স অন দ্য ফেচ অফ দ্য আৰ্থ, ফৰ ওৱান্স অন দ্য ফেচ অফ দ্য আৰ্থ লেটছ নট স্পীক ইন এনি লেংগুৱেজ এণ্ড লেটছ ষ্টপ ফৰ 1 second and not move our arms so much. So ইয়াতে কি কৈছে he urges people not to use in any language on the face of the earth. He says that
তেওঁ কি কৈছে যে হি সেজ দ্যাট পিপল এক্ৰছ দ্য গ্লোব হেভ টু ইউনাইট টুগেদাৰ, চবেই আমি এই পৃথিৱীত চবেই আমি মিলিব লাগিব, চবেই একে হ'ব লাগিব, আমি ব্ৰাদাৰহুড ক্ৰিয়েট কৰিব লাগিব। আৰু কৈছে কি এণ্ড নট টু ইউজ দেয়াৰ অ'ন লেংগুৱেজেছ বিকজ হি বিলিভছ, কৈছে আমি মানে প্ৰত্যেককে কৈছে নিজৰ নিজৰ মাতৃভাষা মাদাৰ টাং ইউজ কৰিবলৈ তেওঁ মানা কৰিছে। বিকজ হি বিলিভছ, যে তেওঁ বিশ্বাস কৰে ডেট লেংগুৱেজেছ ক্ৰিয়েট বেৰিয়াৰ্ছ এমং পিপল, মানুহৰ মাজৰ বাধাৰ সৃষ্টি কৰে, বুজাবুজিৰ ভুল কৰে মানুহবিলাকে। সেইকাৰণে কৈছে কোনো ধৰণৰ লেংগুৱেজতে বলা আমি কথা নাপাতোঁ। হি অলছ' আস্ক পিপল ডেট দে শুড নট মুভ দেয়াৰ আৰ্মছ ছ' মাছ, সেইকাৰণে কৈছে কি যে আমি বোলা অলপ সময়ৰ কাৰণে আমাৰ হাত চাত লৰচৰ নকৰোঁ। এতিয়া খালী তেওঁ এই হাতৰ কথাই তেওঁ কোৱা নাই, যে কৈছে কি লেট ষ্টপ ফৰ 1 ছেকেণ্ড, এটলিষ্ট 1 ছেকেণ্ডৰ কাৰণেও আমি ৰৈ যাওঁ বলা, আৰু বলা আমি কোনো ধৰণৰ কি কৰিছে। হি অলছ' আস্ক দ্য পিপল ডেট দে শুড নট মুভ দেয়াৰ আৰ্মছ, ডেট মিনছ উই শুড নট ইনডালজ ইন এনি হাৰ্মফুল এক্টিভিটিজ, কোনো ধৰণৰ হাৰ্মফুল এক্টিভিটি যাতে আমি নকৰোঁ। আৰু কৈছে কি দ্য ৱৰ্ড আৰ্মছ, এই আৰ্মছ শব্দটো তেওঁ আৰু কৈছে মিনছ দ্য ৱেপনছ ইউজড বাই ডিফাৰেণ্ট কাণ্ট্ৰিজ টু ৰেইজ এ ৱাৰ এগেইনষ্ট ইচ আদাৰ, বেলেগৰ মানে আমি ৱেপন যিবিলাক ইউজ কৰে কৈছে এজনে সিজনৰ লগত, এটা দেশে আৰু এটা দেশ আনটো দেশৰ লগত যুদ্ধ কৰাৰ কাৰণে, চববিলাক অলপ সময়ৰ কাৰণেও হ'লেও তেওঁ বাদ দিব দিছে। বিকজ দ্য পয়েট হি লাভছ পিচ এণ্ড হাৰমনি, এইকাৰণে কৈছে বাট দ্য পয়েট ইজ ৰিকুৱেষ্টিং দ্য পিপল টু মেইনটেইন পিচ এণ্ড হাৰমনি, মানুহবিলাকক শান্তি সমৃদ্ধি বজাই ৰাখিবলৈ তেওঁ ইয়াতে কৈছে। চ' ইয়ালৈকে আমি অলৰেডি ডিছকাছ কৰিলোঁ। লেটছ ডিছকাছ এনাডাৰ ষ্টেঞ্জা। এইবাৰ কৈছে কি যেতিয়া আমি মানুহবিলাকক কৈছে কি উই শুড মেইনটেইন পিচ এণ্ড হাৰমনি, চাইলেঞ্চ, লেটছ নট মুভ আৱাৰ আৰ্মছ, লেটছ নট স্পীক ইন এনি লেংগুৱেজ, তেতিয়া কি হ'ব? ইট উড বি এন exotic moment without rush, without engines, we would all be together in a sudden strangeness. তো তেতিয়া কইলে কি কৈছে যে when everyone will be calm and quiet, that would be an exotic moment, যে যেতিয়া সবে মনে মনে থাকিব, সবে নীৰৱ হৈ যাব, তেতিয়া এটা এক্সোটিক মুমেণ্ট বুলি কৈছে। খুব কুৱেশ্যন আহে এইবিলাক, এক্সোটিক মুমেণ্টটো কিয় কোনটোক কৈছে? চ' সেইটো কৈছে কি ইট উড বি এন এক্সোটিক মুমেণ্ট, লাইক ইট উড বি এ ৰেয়াৰ চিটুৱেশ্যন, যে ৰেয়াৰ চিটুৱেশ্যন বুলি কিয় কৈছে যে এইটো কেতিয়াও, বিকজ এইবিলাক আগত কেতিয়াও হোৱা নাই, সেইকাৰণে ৰেয়াৰ বুলি কৈছে। যে উইদাউট ৰাছ, হোৱেৰ দেয়াৰ উইল বি ন' ৰাছ, ন' চাউণ্ডছ অফ ইঞ্জিন, এই ইঞ্জিনৰ দৌৰাদৌৰি নাই, মানে মানুহৰ দৌৰাদৌৰি নাই, কোনো মানে ধৰণৰ হৈ হাল্লা নাথাকিব। আৰু তেতিয়া কৈছে কি যে উই উড অল বি টুগেদাৰ ইন এ ছাডেন ষ্ট্ৰেঞ্জনেছ, আৰু তেতিয়া দেন দেয়াৰ উড বি এ ষ্ট্ৰেঞ্জ এটমছফিয়াৰ হুইচ হেজ নট হেপেণ্ড বিফ'ৰ, যিটো ধৰণৰ পৰিৱেশ কেতিয়াও হোৱা নাছিল, আৰু তেতিয়াই মানুহবিলাকে কি চবেই ষ্ট্ৰেঞ্জ ফিল কৰিব যে কি হৈছে আজি। আৰু তেতিয়াই কৈছে কি দেন এভৰি ওৱান উইল বি কাম এণ্ড কোৱাইট এণ্ড ইউনাইটেড উইথ ইচ আদাৰ, চবেই এজনে ইজনৰ লগত বুজা পৰা হোৱাৰ চান্স আছে বা হ'ব বুলি কৈছে ইয়াতে। এইকাৰণে তেওঁ ইয়াতে কৈছে যিহেতু এইটো পিচ পয়েমছ, চ' ইট ইজ এ পিচ পয়েম, চ' কেনেকৈ পিচ তেওঁ কেনেকৈ ৰিকুৱেষ্ট কৰি আছে, নেচাৰ লাভিং পয়েট হিচাপে তেওঁ কি কৈ আছে ইয়াতে, এতিয়া আমি গম পাম। তেওঁ কৈছে দ্য ফিচাৰমেন ইন দ্য কোল্ড চি উড নট হাৰ্ম ৱেলছ এণ্ড দ্য মেন গেদাৰিং সল্ট উড লুক এট হিজ হাৰ্ড হেণ্ডছ, ভেৰি মিনিংফুল ষ্টেঞ্জা। কৈছে কি ইয়াতে মেইনলি কৈছে কি ন' পাৰ্চন উড বি হাৰ্মিং, কোনো বস্তুৱে মানে হাৰ্মিং এনি আদাৰ লিভিং, কোনো বেলেগ বস্তুবিলাকে লিভিং বিং যিবিলাক জীৱন্ত বস্তু ক্ষতি নকৰে যেন, আইদাৰ ফৰ ফুড অৰ আৰ্ণ হিজ লাইভলিহুড, নিজে বাচি থকাৰ কাৰণেই হওক বা মানে খাদ্য বস্তু হিচাপেই হওক, কোনোৱে যাতে কোনো ধৰণৰ মানে এনেকুৱা বেয়া কাম নকৰে। সেইকাৰণে ফিচাৰমেনৰ কথাটো কৈছে। ডেট ইজ হোৱাই হি says that the fishermen will stop, মানুহবিলাকে মানে ফিচাৰমেন কি মাছমৰীয়াসকলে ৰৈ যাব ইন দ্য কোল্ড চি, সাগৰৰ মাজত ঠাণ্ডা পানীত, আৰু কৈছে কি এণ্ড নট হাৰ্ম ৱেলছ ইন দ্য চি, ৱেল মাছবিলাকক তেতিয়া কৈছে তেওঁলোকে নামাৰিব অলপ সময়ৰ কাৰণে।
and the man gathering salt আৰু কৈছে কি this means the poet wants to say that no one should harm the animals এই যে ইয়াতে ওয়েলছৰ কথা ক'লে যে কোনো যাতে কোনো ধৰণৰ মানে জীৱ জন্তুবিলাকক হাৰ্ম নকৰে আৰু সেইকাৰণে কৈছে he also asks people to calm down and to love what they have achieved যে এই লাইনটোৰ জৰিয়তে এতিয়া কৈছে আমি বুজি পাম যে কৈছে যে আমি নিজকে লাভ মানে ভাল পাবলৈ শিকিব দিছে আৰু আমি কি এচিভ কৰিছোঁ আমাৰ জীৱনত তেওঁ চাব দিছে এণ্ড টু ইন্ট্ৰস্পেক্ট কৰিব দিছে আমি কি কৰিলোঁ কেনেকৈ কৰিলোঁ ভাল কৰিলোঁ নে বেয়া কৰিলোঁ সেইকাৰণে কৈছে ডেট ইজ ৱাই হি গিভছ দ্য এক্সাম্পল অফ দ্য মেন হু গেদাৰ সল্ট যিবিলাক মানে নিমখ গোটোৱা কাম কৰে তাৰমানে সাগৰৰ পাৰত সেইবিলাক মানুহৰ কথা কৈছে মানে হুজ হেণ্ডছ আৰ হাৰ্ড যিবিলাকে নিজৰ হাত মানে হাতত যে এনেকৈ চাব দিছে যে চোৱা নিজৰ হাতবিলাক তোমালোকে কাম কৰি কিমান নিজৰ মানে এতিয়া কি হৈছে এইকাৰণে কৈছে হিয়াৰ ইন দিছ ষ্টেঞ্জা দ্য পয়েট আস্কছ এভৰিৱান টু ষ্টপ ফৰ এ হোৱাইল টু ইন্ট্ৰস্পেক্ট দেয়াৰ এচিভমেণ্টছ ডেট হাউ মাছ দে হেভ লষ্ট ফৰ দ্য চেক অফ মেটেৰিয়েল থিংছ যে আমি এই পৃথিৱীত পাৰ্থিব্য জগতৰ বস্তুবিলাক পোৱাৰ কাৰণে নিজকে আমি ইনডাইৰেক্টলিহে ক্ষতি কৰি আছোঁ এইকাৰণে কৈছে যে যিবিলাক মানুহে গেদাৰিং সল্ট সিহঁতে নিজৰ হাতবিলাক নিমখে খাই পেলাইছে কাম কৰি তাৰমানে কি নিজকেই ক্ষতি কৰিছে চ' সেইকাৰণেই তেওঁ কৈছে কি এই চববিলাক অলপ সময়ৰ কাৰণে বাদ দি আত্মনুসন্ধান কৰিব দিছে ইন্ট্ৰস্পেকশ্যন কৰিব দিছে চ' হিয়াৰ ইন দ্য নেক্সট ষ্টেঞ্জা কি কৈছে ভেৰি ইম্পৰ্টেণ্ট এণ্ড ভেৰি ইণ্টাৰেষ্টিং পয়েম এতিয়া কৈছে কি those who prepare green wars means what green wars মানে হৈছে war against the nature so he asks the people who are preparing a war against the nature hey মানুহবিলাকক কৈছে যে কি যে those who prepare green wars with gas wars with fire victory with no survivors very important what kind of wars are mentioned in the poem এইটো মানে green wars with gas wars with fire এতিয়া কৈছে the poet says that the people are damaging the environment damaging the nature for their own benefits সবে নিজৰ বেনিফিটৰ কাৰণে এই নেচাৰক আমি হাৰ্ম কৰি আছোঁ যেনেকৈ ডিফৰেষ্টেশ্যনেই হওক মাইনিং হওক আৱৰ্জনাবিলাক বস্তুবিলাক আমি কি নদীত পেলাই আছোঁ গতিকে আমি নেচাৰক যেনেকৈ হওক মানে হাৰ্ম কৰি আছোঁ বাট নেচাৰ ইয়াতে যি ডিফৰেষ্টেশ্যন হওক বা গ্ৰীণ ৱাৰ্ছ বুলি যিটো কৈছে ৱাৰ এগেইনষ্ট দ্য নেচাৰ যে এইবিলাক কৰি কোনো লাভ নহ'ব বুলি কৈছে বিকজ চ' সেইকাৰণে কৈছে ভিক্টৰী উইথ ন' ছাৰ্ভাইভাৰ দ্য পয়েট ৰিকুৱেষ্ট এভৰিৱান টু ষ্টপ দিছ কাইণ্ড অফ ৱৰ্ডছ এনেকুৱা ধৰণৰ যুদ্ধবিলাক তেওঁ বাদ দিব দিছে কিয় দিছে বিকজ যে সেইটো বস্তুৱে কি হৈছে হুইচ ইনডাইৰেক্টলি কিলিং দেয়াৰ অ'ন ব্ৰাদাৰ্ছ যে নিজে আমি ইনডাইৰেক্টলি কি এনেকুৱা ধৰণৰ যুদ্ধবিলাকত আমি নিজৰ যে ইনডাইৰেক্টলি আমাৰ ভাতৃসকলকেই যেন মাৰি পেলাই আছোঁ বিকজ কি কৈছে য'ত যেনেকুৱা ভিক্টৰী আমি এচিভ কৰিম তাতে কোনো মানুহ যে ভিক্টৰী উইথ ন' ছাৰ্ভাইভাৰ্ছ যে সেই ভিক্টৰী মানে জয়গান বা সেই জয় চেলিব্ৰেট কৰাৰ কাৰণে দেয়াৰ উড বি ন' ওৱান এলাইভ কোনো মানুহ বাচি নাথাকিব ছাৰ্ভাইভাৰ মানে বাচি থকা কিন্তু ন' ছাৰ্ভাইভাৰ বুলি কৈছে ভিক্টৰী মিনছ উইন এইবিলাক মানে ষ্টেঞ্জাবিলাকত আহে যে ফাইণ্ড দ্য ৱৰ্ডছ ডেট মিন উইন এণ্ড দ'জ হু লেফ্ট এলাইভ এনেকৈ আহে দ'জ হু লেফ্ট এলাইভ মিনছ ছাৰ্ভাইভাৰ্ছ ভিক্টৰী মিনছ মানে উইন মিনছ ভিক্টৰী চ' এনেকুৱা ধৰণৰ বস্তুবিলাক কৈছে কি দ্য পয়েট ছেইজ ডেট অল দ্য পিপল ইন দিছ ৱৰ্ল্ড আৰ ব্ৰাদাৰ্ছ আৰু সেইকাৰণে কৈছে ইনডাইৰেক্টলি আমি নিজৰ ব্ৰাদাৰকে কিল কৰি আছোঁ সেইকাৰণে কৈছে কি ব্ৰাদাৰ্ছবিলাকক কৈছে কি উড পুট অন ক্লিন ক্লথছ এণ্ড ৱাক এবাউট উইথ দেয়াৰ ব্ৰাদাৰ্ছ ইন দ্য শ্বেয়াৰ্ড ডুইং নাথিং চ' দ্য পয়েট ছেইজ ডেট যে that all the people in the world are brothers so this kind of war and victory will lead us nothing because there would be no one to celebrate it সেই কাৰণে কৈছে victory with no survivors কোনো মানুহ নাথাকিব চেলিব্ৰেট কৰাৰ কাৰণে he asks us to put on clean clothes তেওঁ নতুন কাপোৰ পিন্ধিব পৰিষ্কাৰ কাপোৰ পিন্ধিব দিছে এতিয়া অনলি কাপোৰৰ কথা তেওঁ he doesn't mean by this তেওঁ খালি কাপোৰৰ কথাই কোৱা নাই ইয়াতে তেওঁ আৰু কি কৈছে যে ডেট মিনছ হি আস্কছ আছ টু এডপ্ট এ নিউ এপ্ৰ'চ অফ লাইফ আমাৰ জীৱনৰ এক নতুন ধৰণৰ ৰূপ ল'বলৈ নতুন ধৰণৰ এটা মানে যে চিন্তা ল'বলৈ কৈছে দৃষ্টিভংগী ল'বলৈ কৈছে য'ত কি কৈছে হি অলছ' ছেইজ টু ট্ৰিট দ্য এনিমিজ
like brothers and to promote peace and harmony সেইকাৰণে কৈছে যে আমি ছায়াত খোজকাঢ়ো আৰু বলা আমি একোই নকৰোঁ গতিকে এইবিলাক গোটেইবিলাক ষ্টেঞ্জাত তেওঁ কৈ আছে মানুহবিলাকক একে মানে পৰস্পৰ মিলা প্ৰীতি ৰাখিবলৈ ইয়াতে এইখিনি কৈছে এইটো ষ্টেঞ্জা আহে 4 মাৰ্কছৰ কাৰণে এইটো ষ্টেঞ্জা দি দিব তো কুৱেশ্যন থাকিব যে হোৱাট আৰ দ্য ডিফাৰেণ্ট কাইণ্ডছ অফ ৱৰ্ডছ মেনশ্যন ইন দ্য পয়েম বা মেনশ্যন ইন দ্য ষ্টেঞ্জা এইবিলাক লিখিব লাগিব ৱৰ্ডছ উইথ গ্ৰীণ ৱৰ্ডছ ৱৰ্ডছ উইথ ফায়াৰ অৰ ৱৰ্ডছ উইথ গেছ এই দুটা ৱৰ্ডৰ এটা থাকিব ক'লোৱেই হু আৰ দ্য ব্ৰাদাৰ্ছ ইন দ্য ষ্টেঞ্জা এনেকুৱা কিবা এটা ক'ব গতিকে ইম্পৰ্টেণ্ট চ' নাও নেক্সট ষ্টেঞ্জা চ' হিয়াৰ ইন দিছ ষ্টেঞ্জা the poet wants to clarify something যে কি কৈছে তেওঁ what I want should not be confused with total inactivity যে কৈছে in this stanza he wants to clarify the readers the poet tells that he is not saying about total inactivity or death তেওঁ একেবাৰে ইনএক্টিভ হ'ব কোৱা নাই মানুহবিলাকক আৰু তেওঁ ইনএক্টিভিটি ডেথৰ লগত কোৱা নাই মৰাৰ লগত তুলনাতেও কৰা নাই কৈছে লাইফ ইজ হোৱাট ইট ইজ এবাউট মই জীৱনৰ কথাই কৈ আছোঁ এইকাৰণে কৈছে তেওঁ কৈছে কি আমি আইডিয়েল হৈ যাব নালাগিব একোই কৰিব যে নকৰি বহি থাকিম সেইটো নহয় আমাৰ মাইণ্ডত আমি ইন্ট্ৰস্পেকশ্যন কৰি থাকিব লাগিব সেই সময়খিনিত আনটিল উই কাউণ্ট 12 আমি 12লৈকে গণা সময়লৈকে তেওঁ একেবাৰে ইনএক্টিভ হ'ব দিয়া নাই এইকাৰণে কৈছে হি সেজ that we should not be idle that we should remain active in our mind আমি আমাৰ মাইণ্ডত মনত এক্টিভ হৈ থাকিব লাগিব আৰু এণ্ড টু থিংক হোৱাট দ্য পাৰপাছ অফ আৱাৰ লাইফ আমাৰ জীৱনৰ কি উদ্দেশ্য এইবিলাক চিন্তা কৰিব দিছে তেওঁ এণ্ড হি আস্কছ আছ টু ইন্ট্ৰস্পেক্ট দ্য ডিডছ উই হেভ পাৰফৰ্মড এণ্ড ইটছ কনচিকুৱেঞ্চ তাৰ পৰিণতি আমি কি কাম কৰিলোঁ আৰু তাৰ কি পৰিণতি আমি এতিয়া ভোগ কৰি আছোঁ তেওঁ এইবিলাক কৈছে ইয়াৰ জৰিয়তে সেইকাৰণে কৈছে ইফ উই ৱেৰ নট single minded about keeping our lives moving single minded কি selfish মানুহবিলাক selfish হৈ গৈছে সব নিজৰে লাইফত মানে এনজয় কৰিব বিচাৰে নিজকে লাগে সব বস্তুবিলাক এই কাৰণে কৈছে now the poet says that we should মানে we have become so single minded so selfish that we only think about our own benefits যে আমি নিজৰে খালি লাইফ মুভিং বা নিজৰে বেনিফিট নিজৰে লাগে কেতিয়াও আমি বেলেগৰ কথা চিন্তা নকৰোঁ এইকাৰণে কৈছে কি পিপল ৱৰ্ক এণ্ডলেছলি একেবাৰে মানে এণ্ডলেছলি কাম কৰি থাকে টু এচিভ দেয়াৰ টাস্কছ উইদাউট ইভেন থিংকিং এবাউট দ্য ৰিজাল্ট আমি আমাৰ পৰিণতি নোহোৱাকৈ আমি কাম কৰি যাই থাকোঁ সেইকাৰণে কৈছে এণ্ড ফৰ ওৱান্স কুড ডু নাথিং পাৰহেপছ এ হিউজ চাইলেঞ্চ মানে কি কুড ডু নাথিং মানে কি হয়তো চবেই মানে এভৰিৱান ইজ ইয়াতে ক'ব থ্ৰেটেনিং আৱাৰ চেল্ফ উইথ ডেথ মৃত্যুৰ লগত ভয় খায় মানুহবিলাকে আৰু সেইকাৰণে কৈছে হয়তো আমি মৃত্যুৰ আগত এইবিলাক কাম কৰিব নোৱাৰিম সেইকাৰণে চবৰে দৌৰা দৌৰি কিন্তু কৈছে এ হিউজ চাইলেঞ্চ এতিয়া ক'ব যে এভৰিৱান ইজ ইন দ্য ফিয়াৰ অফ ডেথ এণ্ড দে ৱান্ট টু এচিভ এভৰিথিং বিফৰ দেয়াৰ ডেথ চবে নিজৰ ডেথ নিজৰ মৰাৰ আগতে চব বস্তুবিলাক এচিভ কৰিব বিচাৰে দে ৱান্ট টু এনজয় দেয়াৰ লাইফ হি সেজ ডেট পাৰহেপছ ইয়াতে কৈছে পাৰহেপছ এ হিউজ চাইলেঞ্চ এ পাৰহেপছ ইফ দে পজ ফৰ এ হোৱাইল অলপ সময়ৰ কাৰণে যদি তেওঁলোকে ৰয় চিন্তা কৰে কি হ'ব মাইট ইণ্টাৰেপ্ট দিছ ছেডনেছ এই যি দুখ তেওঁলোক এই দুখ হয়তো তেওঁলোক পাহৰি যাব তেতিয়া তেওঁলোকে কি হ'ব দে কেন এপ্ৰিচিয়েট দেয়াৰ achievements and their lives would become happier তেতিয়া তেওঁলোকে কি কৰিলে তেওঁলোকে চিন্তা কৰিব পাৰিব জীৱন অলপ হ'লেও সুখৰ হ'ব আৰু কিয় আমি মানুহবিলাকে কিহৰ ছেডনেছ কৈছে অফ নেভাৰ আণ্ডাৰষ্টেণ্ডিং আৱাৰ চেল্ফ এণ্ড অফ থ্ৰেটেনিং আৱাৰ চেল্ফ উইথ ডেথ তাৰমানে আমি নিজৰ পাৰপাছ অফ লাইফ আমি বুজি নাপাওঁ আৰু সদায় নিজকে মানে মৃত্যুৰ লগত ভয় পাই থাকোঁ যে মৃত্যু হ'ব সেইকাৰণে কৈছে দিছ লিটিল পজ উইল স্কিপ দিছ ছেডনেছ and help us to understand the true purpose of our life আমাৰ জীৱনৰ মূল উদ্দেশ্যত মানে বুজি পাবলৈ আমাক হেল্প কৰিব বুলি কৈছে এই অলপ মানে চাইলেন্সে লাষ্ট ষ্টেঞ্জা এণ্ড ভেৰি ইম্পৰ্টেণ্ট ভেৰি ইণ্টাৰেষ্টিং
এই ষ্টেঞ্জাত এইবিলাক যে পিকচাৰ দিছে এইবিলাকেই মাদাৰ আৰ্থৰ কথা কৈছে আগৰতে কিবা চিম্বল আছিলে Perhaps the earth can teach us as when everything seems dead and the latter proves to be alive. কৈছে now the poet is urging people or requesting people to মানে teach a lesson, to learn a lesson from the mother earth. Mother earthৰ পৰা এটা lesson শিকিব দিছে because যে কৈছে কি there can be life under apparent stillness. কৈছে কি যে একেবাৰে নীৰৱতাৰ মাজতো একেবাৰে ইনএক্টিভৰ মাজতো জীৱন লুকাই থাকে বুলি কৈছে এই কাৰণে কৈছে কি যে ডিউৰিং দ্য মানে তেওঁ মাদাৰ আৰ্থৰ লগত যে কিয় তুলনা কৰিছে বিকজ ডিউৰিং দ্য উইণ্টাৰ ছিজন এভৰিথিং ছিমছ ডেড ফ্ৰিজেছ বিকামছ লাইফলেছ চব মানে গছ গছনিবিলাক শুকাই যায় একেবাৰে স্কেলেটন দেখা মানে মৰাৰ নিচিনা লাগে বাট কি হৈছে লেটাৰ প্ৰুভছ টু বি এলাইভ বাট উইথ দ্য চেঞ্জেছ অফ দ্য ছিজন অন দ্য অনছেট অফ দ্য স্প্ৰিং ছিজন যেতিয়া স্প্ৰিং ছিজন আহে চব বস্তুবিলাক কি হয় এগেইন এভৰিথিং কামছ বেক টু লাইফ চব বস্তুবিলাক যেন আৰু জীয়াই উঠে সেই ঠিক ধৰণে মানুহক কৈছে কি লাইফত আপছ এণ্ড ডাউন থাকিবই আমি মাদাৰ আৰ্থৰ পৰা আমি লেচন ল'ব লাগে সেইকাৰণে কৈছে নাও আই উইল কাউণ্ট আপ টু 12 এণ্ড ইউ কিপ কোৱাইট এণ্ড আই উইল গ' এগেইন তেওঁ ৰিপিট কৰি আছে যে মই এতিয়া 12লৈকে গণিম আৰু তোমালোকে বা আপোনালোকে এতিয়া মানে ইউ উইল কিপ কোৱাইট চবে সেই মৌনতা অৱলম্বন কৰিবা আৰু এক্সপিৰিয়েঞ্চ কৰিবা সেই এক্সটিক মুমেণ্ট আৰু মই যাওঁ বিকজ দ্য পয়েট অলৰেডি হেজ ডেলিভাৰ্ড হিজ মেছেজ তেওঁৰ যিটো মেছেজ দিব আহিছিল তেওঁ ক'লে আৰু মানুহবিলাকক এতিয়া কৈছে কি দেট দ্য পিপল শুড এগেইন টেক এ পজ এণ্ড টু কাউণ্ট 12 টু এক্সপিৰিয়েঞ্চ দ্য এক্সটিক মুমেণ্ট চ' ইয়াতে ভেৰি ইম্পৰ্টেণ্ট কথা কৈছে যে পজ মানে কি কৈছে থ্ৰু দিছ দ্য পয়েম says that the poet says that taking a pause and introspecting into our lives will give it a new meaning আমাৰ জীৱনৰ এটা নতুন মানে মিনিং দিব সংজ্ঞা দিব যে আমি কিয় আহিছোঁ এই জীৱনত হোৱাট দ্য পাৰপাছ অফ আৱাৰ লাইফ আমাৰ জীৱনৰ কি যে লক্ষ্য কি এই বস্তুবিলাক আমাক বুজিবলৈ হেল্প কৰিব চ' ভেৰি ইম্পৰ্টেণ্ট পয়েম এণ্ড ইণ্টাৰেষ্টিং পয়েম চ' ইউ ষ্টুডেণ্ট প্লিজ গ্ৰ' থ্ৰু দ্য লাইনছ তোমালোকে পঢ়িবা আৰু মোক কমেণ্টত জনাবা কেনেকুৱা লাগিছে থেংক ইউ ভেৰি মাছ